এই পুলিবিলাক কাটিলে বায়ু শক্তিটো ক'ৰ পাব? মানুহ পিছে একদম গৰম গৰম, কি গৰম আকৌ ঢুক পোৱা পিছত মাহী পুলি আছে পঢ়া নাছিলে ঠিক আছে। নমস্কাৰ বন্ধুসকল, ব্যস্ততাৰ পৰা আঁতৰি প্ৰকৃতিৰ মাজত চৰাই চিৰিকটি বিচাৰি ফুৰোঁতে এনে কিছুমান সঁচা ব্যক্তিক লগ পোৱা যায়। সঁচা অৰ্থত ক'বলৈ গ'লে তেওঁলোক পৰিৱেশ সচেতন ব্যক্তি। আহকচোন ভিডিঅ'টো এবাৰ চাওঁ। কুকুৰটো মানে আমাৰ যিখিনি বেয়া বন্ধু আপোনাৰ মানুহৰ ওপৰত মানুহ চলি আছে, হয় হয়, জীৱৰ ওপৰত জীৱ চলি আছে, তুমি ভাত তুমি খাব নোৱাৰা, এইটো ঈশ্বৰক দিছিল, হয় হয়, এইখিনি তই পৰিষ্কাৰ কৰি দিবা নিচিনা চিপাৰে, হয় চিপাৰে, হেল্ল' ঠিক আছে, বহুত হয় হয় ঠিকে।